শিলটো বাহি বাহি গৈছে, আছি থাকো এইকেইটা শিলে জানি, শিলকেইটা বোলে বাহি বাহি গৈ থাকে লাগে। চাওক গোটেই চহৰখন ৰিটো বগা বগা দেখিছে, এইখিনি কলীয়া ভোমৰা দলং। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক মই এটা অন্য ভিডিঅ'লৈ। ইয়াৰ আগৰ ব্লগটো আপোনালোকে চালে, মই লখিমপুৰৰ পৰা তেজপুৰলৈ আহিছিলোঁ বাহঁতৰ ঘৰত, এইফালে বাহঁতৰ ঘৰত, আৰু আহোঁতে মানে বিমল অকণমান ভাগলৈ আহিছে, ইয়াৰ গাটো ইমান ঠিক নহয়, সেইটো কাৰণে সি শুইছে। আৰু মই এতিয়া ভিন্দৰ লগত যাম, এই ওচৰতে কনকলতা পাৰ্ক বুলি এখন আছে, তাকে পাৰ্কখন দেখুৱাবলৈ অলপ চেষ্টা কৰোঁ কেনেকুৱা নহয়। কাষতে ব্ৰহ্মপুত্ৰ নদীখনো আছে, আৰু এতিয়া টাইম বাজি গ'ল 1:46 হৈ গ'ল, এতিয়া যাওঁ ভিন্দৰ লগত গৈ পেলাই কনকলতা সেইখন পাৰ্কখন গৈ চাওঁগৈ। আৰু এটা এতিয়া বাহিৰৰ পৰিৱেশটো ধুনীয়াকৈ এটা চাই লওকচোন, কিমান ধুনীয়া সৌন্দৰ্য, একদম ভৰপূৰ, আৰু ওচৰতে আছে ব্ৰহ্মপুত্ৰ নদীখন, থাকি ভাল লাগিছে। কিন্তু আজি গৰমটো বেছি হৈছে, সেইটো কাৰণে এতিয়া যাওঁ আমি দুজন। বিমল তুমি শুই থাকা দেই, এতিয়া ব'লক গৈ কনকলতা পাৰ্কখন গৈ চাই লওঁ। এইফালৰ পৰা ওলাই ঘৰটো হৈছে এইটো, আৰু এইফালে দেখিছেনে গোটেই পাহাৰ, এইবোৰ পাহাৰৰ যিমান তলত আছে এইবোৰ চব তলত মানুহ আছে, আৰু এফালে এখন পাহাৰ, আৰু উঠিব লাগিব এইফালে। এতিয়া ব'লক যাওঁ গৈ কনকলতা পাৰ্কখন গৈ চাই লওঁ। আৰু এইফালে ব্ৰহ্মপুত্ৰ নদীখন দেখিছে, এখন এইখন আছে ব্ৰহ্মপুত্ৰ নদীখন। এজনী চুমু, এইটো হৈছে গুণগুণ, হয় নে নাই? হাই বুলি কৈ দিয়া, হাই, কি খবৰ? হাই, ভাল। এতিয়া আহি আহি পাছোঁ সেই কনকলতা পাৰ্কখন, সি আগত আছে দেখিছেনে এইফালে, আৰু মোৰ লগত আহিছে এইফালে ভিন্দু। আৰু এতিয়া আহি গ'লোঁ এইখন কনকলতা পাৰ্ক, দেখিছেনে কি প্ৰকাণ্ড প্ৰকাণ্ড শিলগুটি, বাপৰে এইফালে চাওক। আৰু এই চাইডে গোটেই সম্পূৰ্ণ দেখে ব্ৰহ্মপুত্ৰ নদীখন, এইখন দেখিছেনে গোটেইখন, যিমান দূৰলৈকে দেখিব পৰা আছে চব ব্ৰহ্মপুত্ৰ নদী। তেজপুৰৰ এই কনকলতা পাৰ্ক এখন আহি মানে বা দেখি একদম মাথাটো বেয়া হৈ গৈছে অ'। এইফালে বিমল অহা হ'লে ভাল লাগিলেহেঁতেন, বিমলক দেখুৱাব পাৰিলেহেঁতেন। বিমল তোমাক মিছ কৰিছোঁ, তুমি থাকি আহিলা। আৰু এইফালে শিলগুটি দেখি মানুহৰ মাথাটো মানে মগজ বেয়া হৈ গৈছে। শিলগুটি দেখিছেনে কিমান প্ৰকাণ্ড প্ৰকাণ্ড শিলগুটি চবফালে, এফালেও শিলগুটি এফালেও শিলগুটি। আৰু কিমান দূৰলৈকে পাওঁ গৈ চাই লওঁগৈ, ঘামি জুলব গৈছোঁ। যিখন পাহাৰলৈ ওপৰলৈ উঠি আহিব লগা হৈছে বাহঁতৰ ঘৰৰ পৰা প্ৰায় আধা কিলোমিটাৰমান হ'ব, আৰু আধা কিলোমিটাৰ বুলি ক'লে আৰু পাহাৰত কেনেকুৱা আপোনালোকে নিজে ভাবি চাওক। সেইবাবে সেইখিনি ভিডিঅ' নকৰিলোঁ। ইয়াত মানে ইমান গুৰুত্বপূৰ্ণকৈ বিষয়বোৰ নাজানো, ভিডিঅ' তাতে ৰৈ দিলে টিকেট কাউণ্টাৰৰ ওচৰত, মানে মোৰ একদম সম্পূৰ্ণ বিনামূলীয়া। ভিডিঅ' বনাবলৈ আহিছোঁ ন, অলপ মানে ভিন্দুৱে সহায় কৰি দিছে আৰু, থেংক ইউ ভিন্দু সহায় কৰি দিয়াৰ বাবে। আৰু ইয়াত আহি গ'লোঁ এতিয়া কনকলতা পাৰ্ক মানে ইমান বিশেষকৈ নাজানো ইয়াৰ উদ্দেশ্যটো কি হয়, মানে এনেই শিলগুটি কাৰণে শিলগুটি বুলি জানো, এতিয়া বোলকচোন চাই লওঁ কি হয়। যাওঁ আৰু এখন ওপৰলৈ, ওপৰলৈ মানে মাথা একদম বেয়া হৈ যাব দেই ওপৰলৈ যাবলৈ হ'লে। কনকলতা স্মৃতি উদ্যান, কনকলতা কিবা আহিছিলে নেকি ইয়ালৈ? ইমান ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড এতিয়া আগতকৈ আকৌ চাওঁগে, এবাৰ আহিলোকে তাত অকলে যাবলে বেয়া লাগিলে কাৰণে এতিয়া ভিন্দক লৈ আহিছোঁ। ভিন্দক গৈ পেলাই ফটো দুখনমান মাৰি লওঁগৈ। এইফালে গোটেই পাহাৰে পাহাৰ দেখিছে আগত, আৰু ব্ৰহ্মপুত্ৰ নদীখন আপোনালোকক দেখুৱাম আৰু ভালকৈ। আৰু এইকেইটা শিল দেখিছে কি ডাঙৰ ডাঙৰ, মানে পুৰা আনকাত ভিডিঅ'। আৰু কনকলতা মেইন প্ৰতিচ্ছবিটো হৈছে এইটো। আৰু এইফালৰ পৰা গোটেই তেজপুৰ চহৰখন দেখিব, কিমান কিমান ফিট ওপৰত আছে বাৰু, এইখন চহৰখন দেখিছেনে গোটেইখন। আৰু এইফালে আছে কনকলতা
যেতিয়া ইংৰাজৰ লগত যুদ্ধ কৰিছিলে তাৰ প্ৰতিমন্ত্ৰীকেইটা এইকেইটা এইবোৰ জেগালৈ আহিলে নহয় মানুহ যাবলৈ মন নাযাব আৰু ইয়াৰ পৰা পিছলৈ পৰিব লাগিলে ডাইৰেক্ট তলত এইখন চাওক গোটেই চহৰখন তলৰপৰা 150 মান ন এইফালে এইটো চাওক গোটেই মূৰ্তি দেখিছে কিমান বেয়া আছে কমেণ্ট কৰি জনাবলৈ নাপাহিব আপোনালোকে অকলে আহিলে ফেলে চবফালে মানুহে মানুহ আছে লগত বিমলক আনিব পৰা হ'লে ভাল লাগিলে হয় কিন্তু বিমল আহিব নোৱাৰিলে তাৰ গাটো মানে পৰিৱেশটো ইমান ভাল নহয় তাকে অকণমান কনকলতা পাৰ্কখন আপোনালোকক মানে থুলমূলকৈ দেখুৱাবলৈ অলপ চেষ্টা কৰিলোঁ আৰু এইটো বগা বগা দেখিছে এইখিনি কলীয়া ভোমৰা দলং ওপৰৰ পৰা পৰিৱেশটো দেখালোঁ এতিয়া এই ডাঙৰ শিলটো গৈ তলৰ পৰা চাওঁগৈ কিমান ডাঙৰ হয় এই এইটো সৰুটোহে ডাঙৰটো সিফালে আছে ন বাহ এতিয়া আমি যিটো শিলত বহি আছিলোঁ এইটো শিলত বহি আছিলোঁ এতিয়া এইটো শিল এইডাল দেখিছে কমডাল নহ'ব দেই এইফালেও আছে শিল এইবোৰ বেলেগ আৰু একদম শিলটো বাঢ়ি বাঢ়ি গৈছে আছোঁ থাকো এইকেইটা শিল দেখিছেনে শিলকেইটা বোলে বাঢ়ি বাঢ়ি গৈ থাকে লাহে হা তলত 3 গুণ আছে প্ৰত্যেক গৈছে বাঢ়ি আছেগৈ অকণমান অকণমান ন এইকেইটা শিল বোলে বাঢ়ি বাঢ়ি গৈ থাকে 1 আঙুল 2 আঙুলকৈ এতিয়া ওপৰ পৰা চাওঁগৈ ওপৰ পৰিৱেশ থাকে অলপ ঘূৰিলোঁ ফুৰিলোঁ অলপ ভাগৰ লাগিছে শিলটোতে শুং গৰম উঠিছে আৰু ইয়াৰ আগত আমাৰ মৰমৰ জুবিনদাই কাঞ্চনজংঘা শ্বুটিং যেন কৈছিলে এনেকুৱা শিলৰ ওপৰতে মানে কৈছিলে আগৰ সেইখন আপোনালোকক দেখুৱাব পাৰিলে লাষ্টলৈ অলপ দেখুৱাম কিমান ভাল আছে কিমান বেয়া আছে কমেণ্ট কৰি জনাবলৈ নাপাহিব তাকে সৰু সুৰাকৈ মানে থুলমূলকৈ কনকলতাৰ পাৰ্কখন দেখুৱাবলৈ অলপ চেষ্টা কৰিলোঁ ইয়াৰ আগৰ ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই মই লখিমপুৰৰ পৰা তেজপুৰলৈ কেনেকৈ আহিছিল আগৰ ভিডিঅ'টো চাই ল'ব তাৰপিছত আপোনালোকে চাগে এইটো সম্ভৱ চাই আছে আৰু ইমানখিনিয়ে আছিলে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ কেতিয়াও নাযাব তেতিয়া মই আজি প্ৰকাশ কৰা এইফালে ব্ৰহ্মপুত্ৰ নদী আছে ব্ৰহ্মপুত্ৰ নদীৰ পৰা বিদায় লৈছোঁ বাই বাই আৰু নেক্সট ভিডিঅ' যদি আপোনালোকে চাবলৈ আগ্ৰহ কৰে তেতিয়া ধুনীয়াকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ সম্পূৰ্ণ বিশ্বাস আছে যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে এনেও ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে মই প্ৰকাশ কৰা বিদায় লৈছোঁ বাই বাই Thank you.